নমস্কাৰ সুপাৰ ফাষ্ট প্ৰাইম টাইম ষ্টুডিঅ'ত মৰস্মিতা গোস্বামী ভাৰতীয় সিনেমা জগতৰ নিষিদ্ধ গায়ক মিকা সিং পাকিস্তানৰ সংগীতানুষ্ঠান পৰিৱেশন কৰাৰ বাবে নিষিদ্ধ কৰা হ'ল মিকা সিঙক পাকিস্তানৰ প্ৰাক্তন ৰাষ্ট্ৰপতি পাৰভেজ মুছাৰফৰ আত্মীয়ৰ ঘৰত গীত পৰিৱেশন কৰিছিল মিকা সিঙে পাকিস্তানে ভাৰতৰ সৈতে সকলো ধৰণৰ দ্বিপাক্ষিক সম্পৰ্ক ছেট কৰাৰ পিছতো পাকিস্তানত পৰিৱেশন কৰিলে মিকাই কৰাচীত অনুষ্ঠান পৰিৱেশন কৰিছিল মিকা সিং পুনৰীক্ষণৰ সকলো সম্ভাৱ্যতা নচাত কৰি উচ্চতম ন্যায়ালয়ে এনআৰচি সন্দৰ্ভত মঙলবাৰে দিয়া এটা গুৰুত্বপূৰ্ণ নিৰ্দেশ প্ৰদান কৰিছে মুখ্য ন্যায়াধীশ ৰঞ্জন গগৈ আৰু ন্যায়াধীশ ৰোহিণ্টন ফালি নাৰ্মিনৰ খণ্ড বিচাৰপীঠে প্ৰদান কৰা নিৰ্দেশনাটোৰ জৰিয়তে এনআৰচি কেইবাটাও দিশ স্পষ্ট কৰি দিয়ে আধাৰ কাৰ্ডৰ গোপনীয় হ'ব এনআৰচি তথ্য কেৱল কেন্দ্ৰ ৰাজ্য চৰকাৰ আৰু এনআৰচি সমন্বয়কৰ কাৰ্যালয়ত থাকিব এনআৰচি তথ্য উচ্চতম ন্যায়ালয়ৰ এই ৰায়ৰ পিছত এতিয়া ৰাজ্যজুৰি সৃষ্টি হৈছে তীব্ৰ প্ৰতিক্ৰিয়া পৃথিৱীৰ কক্ষপথ এৰিলে চন্দ্ৰযান 2 পৃথিৱীৰ কক্ষপথ এৰি চন্দ্ৰভিমুখে চন্দ্ৰযান 2 পুৱতিনিশা পৃথিৱীৰ কক্ষপথ এৰিলে চন্দ্ৰযান 2 20 আগষ্টত চন্দ্ৰৰ কক্ষপথত প্ৰৱেশ কৰিব চন্দ্ৰযান 2 6 ছেপ্টেম্বৰত অৱতৰণ কৰিব চন্দ্ৰপৃষ্ঠত স্বাধীনতা দিৱসৰ প্ৰাক মুহূৰ্তত কুটাৰঘাট কৰি ঘূৰিবলৈ দেশজুৰি সষ্টম হৈ পৰিছে আৰক্ষী নিৰাপত্তাৰক্ষীৰ লোক বিশেষকৈ কাশ্মীৰৰ 3 অনুচ্ছেদ 370 বিলুপ্তকৰণৰ পিছত সীমান্তৰ সিপাৰৰ সন্ত্ৰাসবাদীয়ে কৰিব পৰা সম্ভাৱ্য কুটাৰঘাট ৰোধ কৰিবলৈ তৎপৰ হৈছে নিৰাপত্তাৰক্ষী দেশৰ প্ৰতিটো ৰেল ষ্টেচন বিমানবন্দৰ বাছ ষ্টেণ্ড সৰ্বত্ৰে চলিছে নিৰাপত্তাৰক্ষী পানী নখৰকা তালাচী দেশৰ অইন প্ৰান্তৰ লগতে জম্মু কাশ্মীৰতো কটকটীয়া নিৰাপত্তা বেচনি গঢ়ি তোলা হৈছে কুটাৰঘাটৰ আশংকাত জম্মু প্ৰশাসনে সৰ্বসাধাৰণ জনতাকো সজাগ হৈ থাকিবলৈ আহ্বান জনাইছে স্বাধীনতা দিৱসৰ পূৰ্বে মঙলবাৰে সন্ধিয়া সংসদ ভৱনত আয়োজন কৰা হয় বিশেষ অনুষ্ঠানত উপস্থিত থাকে প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী বিশেষ অনুষ্ঠানত প্ৰধানমন্ত্ৰীয়ে ৰিমোট কণ্ট্ৰলৰ বুটাম টিপি সংসদ ভৱনৰ সুন্দৰ আলোকসজ্জা উজ্বলাই তোলে ইয়াৰ লগে লগে আলোকময় হৈ পৰে সমগ্ৰ পৰিৱেশ কাইলৈ স্বাধীনতা দিৱস সমগ্ৰ দেশৰ লগতে অসমত উলহ মালহেৰে পালন কৰা হ'ব 73 সংখ্যক স্বাধীনতা দিৱস দেশৰ স্বাধীনতা দিৱস উদযাপনৰ বাবে সাজু হৈছে আৰক্ষী প্ৰশাসন থানাপাৰা খেলপথাৰত কেন্দ্ৰীয়ভাৱে উদযাপন কৰা হ'ব স্বাধীনতা দিৱসৰ কাৰ্যসূচী স্বাধীনতা দিৱসত উগ্ৰপন্থীয়ে যাতে কোনো কুটাঘাতমূলক কাৰ্য সংঘটিত কৰিব নোৱাৰে তাৰ বাবে সষ্টম হৈ আছে আৰক্ষী দিনে নিশাই বিভিন্ন ঠাইত তালাচী চলাইছে আৰক্ষী প্ৰতিখন বাহনতে তালাচী চলোৱাৰ লগতে ৰাজ্যৰ বিভিন্ন স্পৰ্শকাতৰ অঞ্চলত উগ্ৰপন্থী বিৰোধী অভিযান চলাইছে আৰক্ষীয়ে মহানগৰীতো নিশা আৰক্ষী আয়ুক্ত নিজে টহল দি অভিযানৰ তদাৰক কৰিছে গুৱাহাটী বিশ্ববিদ্যালয়ৰ গৱেষক ছাত্ৰীৰ দেশ বিৰোধী পোষ্ট শত্ৰু ৰাষ্ট্ৰৰ বন্দনাৰে ছ'চিয়েল মিডিয়াত পোষ্ট ছাত্ৰীগৰাকীৰ ইতিমধ্যে জালুকবাৰী থানাত ছাত্ৰীগৰাকীৰ বিৰুদ্ধে ৰুজু কৰা হৈছে গোচৰ নিজাববীয়াকৈ গোচৰ ৰুজু কৰিছে মহানগৰ আৰক্ষী ছ'চিয়েল মিডিয়াৰ যোগেদিয়ে এগৰাকী ছাত্ৰী তাতে গৱেষণা কৰি থকা ছাত্ৰী অত্যন্ত দুৰ্ভাগ্যজনক আৰু লজ্জাজনক কাৰণ আমি ভাৰতীয় নাগৰিক হিচাপে সদায় গৌৰৱময় কৰোঁ প্ৰথমতে আমি অসমক ভাল পাওঁ তাৰপিছত আমি এজন প্ৰকৃত ভাৰতীয় নাগৰিক আৰু এই ক্ষেত্ৰত যিহেতু দেশদ্ৰোহী মন্তব্যৰে যিবোৰ ছ'চিয়েল মিডিয়াৰ যোগেদি যিটো আমি দেখিবলৈ পাইছোঁ এইটোতো অত্যন্ত দুৰ্ভাগ্যজনক লজ্জাজনক কথা স্বাধীনতা দিৱসৰ প্ৰাকখনত বাছনিশা মহানগৰী আৰক্ষী আয়ুক্তৰ টহল নিশা মহানগৰী গড়চুক বশিষ্ঠত চলি থকা তালাচী অভিযান পৰিদৰ্শন কৰে মহানগৰ আৰক্ষী আয়ুক্তই কিন্তু নিৰাপত্তাৰ ক্ষেত্ৰত আৰক্ষী আয়ুক্তৰ এনে তৎপৰতাৰ বিপৰীতে অন্য এখন ছবি দেখা গ'ল অসম মেঘালয়ৰ সীমান্তৱৰ্তী বশিষ্ঠ মন্দিৰ আৰক্ষী স্বাধীনতা দিৱসৰ প্ৰাকক্ষণত টোপনিত লাল কান্দিলে বশিষ্ঠ মন্দিৰ আৰক্ষী চকীৰ কৰ্তব্যৰত আৰক্ষী জোৱানসকলে বাৰবাৰ মাত দিয়াৰ পিছতো সাৰ নাপালে বশিষ্ঠ মন্দিৰ আৰক্ষী চকীৰ জোৱানসকলে 73 সংখ্যক স্বাধীনতা দিৱস উপলক্ষে কামৰূপ মহানগৰ জিলা প্ৰশাসনৰ উদ্যোগত একতাৰ দৌৰ শীৰ্ষ সমূহীয়া দৌৰ কাৰ্যসূচী স্বাধীনতা দিৱসৰ কাৰ্যসূচীৰ অংশ ৰান ফৰ ইউনিটি মুকলি কৰে কামৰূপ মহানগৰ জিলা উপায়ুক্ত বিশ্বজিৎ পেগুৱে দীঘলী পুখুৰীৰ পৰা উলিওৱা এই সমূহীয়া দৌৰ অন্ত পৰে নেহেৰু ষ্টেডিয়ামত কাইলৈ স্বাধীনতা দিৱস উপলক্ষে চিৰাং জিলাত প্ৰশাসনৰ কটকটীয়া নিৰাপত্তা ব্যৱস্থা জিলাখনৰ প্ৰৱেশ কৰা প্ৰতিখন যান বাহনতে আৰক্ষীয়ে তন্নতন্নকৈ চলাইছে তালাচী লগতে জিলাখনৰ স্পৰ্শকাতৰ এলেকাসমূহত আৰক্ষীৰ নিৰাপত্তা বাহিনীয়ে কটকটীয়া কৰি তুলিছে নিৰাপত্তা ব্যৱস্থা 73 সংখ্যক স্বাধীনতা দিৱস উপলক্ষে প্ৰথমবাৰৰ বাবে আলোকসজ্জাৰে উজ্বলি উঠিল কৰিমগঞ্জৰ চিপাহী বিদ্ৰোহৰ সোঁৱৰণস্থলী কৰিমগঞ্জৰ লাটুগাঁৱৰ মালেগড় টিলাত ভাৰত বাংলাদেশ সীমান্তৰ কাটা তাঁৰৰ ছবি পতাকা সমাধিস্থলীটো আটকধুনীয়াকৈ সজা কৰা তুলিছে সীমা সুৰক্ষা বলৰ 7 নং বেটেলিয়ন 1857 চনত দেশজুৰি চলি থকা চিপাহী বিদ্ৰোহৰ যুঁজত কৰিমগঞ্জৰ লাটুগাঁৱৰ মালেগড় টিলাৰ এই ঠাইতে 26 গৰাকীকো ভাৰতীয় সৈন্যই প্ৰাণ আহুতি দিছিল এবাৰ মুখ্যমন্ত্ৰীৰ নিৰ্দেশত প্ৰথমবাৰৰ বাবে চিপাহী বিদ্ৰোহৰ সোঁৱৰণস্থলীত চৰকাৰ সহযোগিতাত আনুষ্ঠানিকভাৱে স্বাধীনতা দিৱসৰ অনুষ্ঠান আয়োজন কৰা হয় পশ্চিম অসমৰ কোকৰাঝাৰ জিলাৰ গোসাইগাঁও মহকুমা আৰু তামাৰ হাততো স্বাধীনতা দিৱসৰ প্ৰাকখনত সষ্টম হৈ পৰিছে আৰক্ষী প্ৰশাসন
কাইলৈ স্বাধীনতা দিৱস উপলক্ষে মহকুমাটোৰ বিভিন্ন স্পৰ্শকাতৰ অঞ্চলত আৰক্ষীয়ে অৰ্ধসামৰিক বাহিনী কটকটীয়া কৰি তুলিছে নিৰাপত্তা ব্যৱস্থা তিনিদিনীয়া কাৰ্যসূচীৰে এবাৰ উদযাপন কৰা হৈছে স্বাধীনতা দিৱস দ্বিতীয় দিনা স্বচ্ছ অভিযানত নামি পৰিছে দুধনৈ আৰক্ষী দুধনৈ প্ৰেছ ক্লাব উন্নয়ন সমিতি ব্যৱসায়ী সন্থা কেইবাটাও মহিলা সংগঠনৰ লগতে স্থানীয় লোকসকল হাতে হাতে ঝাৰুলৈ ৰাতিপুৱাই দুধনৈৰ ৰাজপথলৈ ওলাই আহিল শ শ লোক পৰিৱেশ স্বচ্ছ হৈ থাকিলেহে মানুহৰ মন স্বচ্ছ হ'ব এই উদ্দেশ্য আগত ৰাখিয়ে চাফাই অভিযানত নামি পৰিছে লোকসকল চাফাই অভিযানৰ পিছতে গছপুলি ৰোপণ কৰে লোকসকলে স্বাধীনতা দিৱস উপলক্ষে ৰাজ্যজুৰি দেখা গৈছে ব্যাপক উৎসাহ ৭৩ সংখ্যক স্বাধীনতা দিৱস উদযাপনৰ বাবে বজাৰত উপলব্ধ হৈছে বিভিন্ন সামগ্ৰী সৰুবৰ জাতীয় পতাকাৰে ভৰি পৰিছে গুৱাহাটী বজাৰ ইফালে বজাৰত উপলব্ধ হৈছে মোদী অমিত শ্বাহৰ ফটো সম্বলিত ৩৭০ অনুচ্ছেদৰ টি-চাৰ্ট স্বাধীন ভাৰতত ডিমোত উত্তোলন কৰা প্ৰথমখন ৰাষ্ট্ৰীয় পতাকা আজিও সজীৱ কৰি ৰাখিছে মুক্তিযোদ্ধাৰ এটা পৰিয়ালে ভাৰতীয় স্বাধীনতা লাভ কৰা ১৯৪৭ চনৰ ১৫ আগষ্টত ডিমোত প্ৰথমবাৰৰ বাবে কমাণ্ডাৰ মহম্মদ মৌলবী মহম্মদ হুছেইনে উত্তোলন কৰিছিল স্বাধীন ভাৰতৰ প্ৰথমখন ৰাষ্ট্ৰীয় পতাকা আজিও সেই পতাকাখন সংৰক্ষণ কৰি ৰাখিছে কমাণ্ডাৰ মহম্মদ মৌলবী মহম্মদ হুছেইনৰ পুত্ৰ নুৰুল হুছেইনে সংৰক্ষণ কৰি থৈছে পিতৃয়ে স্বাধীনতা সংগ্ৰামত ব্যৱহাৰ কৰা একাধিক তথ্য লাখুটি খাদী বস্ত্ৰ স্বাধীনতা দিৱসৰ লগত সংগতি ৰাখি মাৰ্ঘেৰিটা মহকুমা প্ৰশাসন আৰু জিলা ক্ৰীড়া ভাৰতীৰ উদ্যোগত পালন কৰা হৈছে সংহতি দৌৰ শীৰ্ষ সমূহীয়া দৌৰ কাৰ্যসূচী দিবং পালি বিদ্যালয়ৰ প্ৰাংগণৰ পৰা উলিওৱা এই সমূহীয়া দৌৰ অন্ত পৰে মাৰ্ঘেৰিটা মহকুমাধিপতি কাৰ্যালয় মাৰ্ঘেৰিটা মহকুমা প্ৰশাসন আৰু জিলা ক্ৰীড়া ভাৰতীৰ উদ্যোগত অনুষ্ঠিত সমূহীয়া দৌৰত মাৰ্ঘেৰিটাৰ বিভিন্ন অঞ্চলৰ বিদ্যালয়ৰ পৰা অহা শতাধিক ছাত্ৰ ছাত্ৰীয়ে অংশগ্ৰহণ কৰে পুৱা ৬ বজাত মাৰ্ঘেৰিটা জিলা নিৰ্বাচনী বিষয়া অভিজিত গগৈয়ে মুকলি কৰে সংহতিৰ দৌৰ কাৰ্যসূচী সমগ্ৰ ৰাজ্যৰ লগতে নলবাৰীতো পালন কৰা হ'ব ৩৭ সংখ্যক স্বাধীনতা দিৱস ইয়াৰ বাবে ইতিমধ্যে সজাই পৰা তোলা হৈছে গৰ্ডন খেলপথাৰ পূৰ্বতে আৰক্ষী ছাউনীৰ খেলপথাৰত অনুষ্ঠিত কৰা হৈছিল যদিও এইবাৰ বানে খেলপথাৰখন ক্ষতিগ্ৰস্ত কৰা জিলা প্ৰশাসনে গৰ্ডন খেলপথাৰত স্বাধীনতা দিৱস উদযাপনৰ সিদ্ধান্ত লয় ৰাজ্যৰ আন ঠাইৰ লগতে বিশ্বনাথতো স্বাধীনতা দিৱস উদযাপনৰ প্ৰস্তুতি পূৰ্ণদমে চলিছে অন্তিম প্ৰস্তুতিত ব্যস্ত হৈ পৰিছে জিলা প্ৰশাসন কাছাৰী মৈদামত চলিছে অন্তিম দিনৰ পেৰেডৰ অনুশীলন বিশ্বনাথৰ অতিৰিক্ত আৰক্ষী অধীক্ষক জয়ন্ত সাৰথী বৰাই তদাৰক কৰিছে সকলো লগতে জিলাখনত কটকটীয়া কৰি তোলা হৈছে সুৰক্ষা ব্যৱস্থা অসম অৰুণাচল সীমান্ত আৰু আৰক্ষী সেনাই যুটীয়াভাৱে চলাইছে তলাচী অভিযান ৰাজ্যৰ অন্যান্য প্ৰান্তৰ লগতে পাহাৰীয়া জিলাৰ পশ্চিম কাৰ্বি আংলঙৰ হামৰেন ৰংবং ৰংহাং খেলপথাৰত তিনিদিনীয়া কাৰ্যসূচীৰে ব্যাপক প্ৰস্তুতি উদযাপন কৰা হ'ব ৭৩ সংখ্যক স্বাধীনতা দিৱস কেন্দ্ৰীয়ভাৱে উদযাপন কৰা এই স্বাধীনতা দিৱসৰ কাৰ্যসূচী জিলা প্ৰশাসনে প্ৰস্তুতি প্ৰায় সম্পূৰ্ণ কৰি তুলিছে নাজিৰাটোৰ ১৭৩তম স্বাধীনতা দিৱস উদযাপনৰ ব্যাপক প্ৰস্তুতি স্বাধীনতা দিৱসৰ লগত সংগতি ৰাখি ছাত্ৰ ছাত্ৰীসকলৰ মাজত বিভিন্ন প্ৰতিযোগিতাৰ আয়োজন কৰা হৈছে ইতিহাস সলনি কৰি প্ৰথমবাৰৰ বাবে নাজিৰা ক্ৰীড়া সন্থাৰ খেলপথাৰৰ পৰিৱৰ্তে ঐতিহাসিক বৰবৰুৱা পুখুৰী পাৰত অনুষ্ঠিত হ'ব স্বাধীনতা দিৱসৰ কাৰ্যসূচী কাইলৈ দিশে পালন কৰিব ৭৩ সংখ্যক স্বাধীনতা দিৱসক লৈ তৎপৰ হৈছে গোৱালপাৰা জিলা প্ৰশাসন আৰক্ষী গোৱালপাৰা বজাৰ উভৈনদী হৈছে সৰুবৰ পতাকা স্বাধীনতা দিৱসৰ টি-চাৰ্ট আৰু টুপি স্বাধীনতা দিৱসৰ লগত সংগতি ৰাখি বেবেজিয়াত অনুষ্ঠিত হ'ল সংহতি দৌৰত অংশগ্ৰহণ কৰিছে বিধায়িকা আংগুলতা ডেকাই এই সংহতি দৌৰত ভাগ লৈ শ শ লোকে ইয়াৰ পিছতে চাফাই অভিযানতো অংশগ্ৰহণ কৰে বিধায়িকাগৰাকী তীব্ৰ খোৱাপানীৰ সংকটত ভুগিছে মহানগৰবাসী বিগত এসপ্তাহে গুৱাহাটী পৌৰ নিগমে পানী যোগান নধৰাৰ ফলত জমাজতা ভুগিছে মহানগৰীৰ বহু সংখ্যক অঞ্চলৰ লোকে পানীৰ পাম্প মেৰামতিৰ বাবে পানী যোগান ধৰিব পৰা নাই পৌৰ নিগম উৎকট গৰমৰ মাজত পানীৰ সংকটত হাহাকাৰ কৰিবলগীয়া হৈছে মহানগৰবাসী আনহাতে দুদিন তিনিদিনৰ মূৰে মূৰেহে পানী ক্ৰয় কৰিবলগীয়া হৈছে মহানগৰবাসীয়ে প্ৰায় সংখ্যক লোককে পানীৰ প্ৰয়োজন হোৱাৰ বাবে সময়ত যোগান ধৰিব পৰা নাই পানী ১১ তাৰিখলৈকে আমাক মানে এটা ডেডলাইন দিছিলে যে আমাৰ যিখিনি পাইপ আছে সেইখিনি মেৰামতি কৰিছোঁ কিন্তু আজি ১৪ তাৰিখ হ'ল ১৪ তাৰিখৰ ভিতৰত কোনো পানী অহা নাই যিকণ পানী দিছে সেইখন অপৰিষ্কাৰ খোৱা অনুপযোগী গুৱাহাটীখন মহানগৰ যদি এইহেন বতৰত এনেকুৱা উৎকট গৰমত পানী অকণমান যদি নাপায় চৰকাৰৰ ফালৰ পৰা কিনি খোৱাটোতো অসম্ভৱ গতিকে চৰকাৰক অনুৰোধ কৰিছোঁ সোনকালে আমাৰ এই বিচ্ছিন্ন অঞ্চলত যিখিনি আমাৰ খোৱা পানী অসুবিধা হৈছে যিখিনি পাইপ মেৰামতি কৰিব আছে সেইখিনি কমচে কম সোনকালে ঠিক কৰি দিয়ক বিজেপি যুৱ মৰ্চাৰ মণ্ডল সভাপতিলৈ জাননী ৰবিউল ইছলামলৈ কাৰণ দৰ্শাৰ জাননী ঈদৰ গৰু কটাৰ ফটো ফেচবুকত দিছিল ইছলামে ৭ দিনৰ ভিতৰত কাৰণ দৰ্শাৰ জাননী যুৱ মৰ্চাৰ গোৱালপাৰা সভানেত্ৰী গায়ত্ৰী নাথৰ জাননী ইছলাম লক্ষীপুৰ বিজেপি যুৱ মৰ্চাৰ মণ্ডল সভাপতি যোৰহাটৰ ICICI বেংকত ভয়ংকৰ বিত্তীয় কেলেংকাৰী এজন প্ৰভাৱশালী ব্যক্তিৰ নামত ভুৱা একাউণ্ট খুলি বৃহৎ পৰিমাণৰ ধন লুণ্ঠন বেংকটোৰ তদানীতন বিষয়া দীপাংকৰ ভট্টাচাৰ্যৰ বিৰুদ্ধে উত্থাপিত হৈছে অভিযোগ গ্ৰাহকজনৰ এখন চেকৰ ধন এই নকল একাউণ্টত জমা হোৱাৰ পিছতে পোহৰলৈ আহিছে ঘটনা
বিমুদ্ৰাকৰণৰ পিছতে তদানীন্তন বিষয়া দীপাংকৰ ভট্টাচাৰ্য ব্যক্তিজনৰ নামত ভুৱা একাউণ্ট খুলি চহী জাল কৰি এনেদৰে ধনৰ লেনদেন কৰি আহিছিল বিষয়াগৰাকীয়ে বেংকটোৰ বৰুৱা চাৰিআলি শাখাৰ পৰা নগৰৰ বালিবাট শাখালৈ বদলি হৈ যোৱাৰ সময়তে এই ভুৱা একাউণ্টটোৱে উক্ত শাখালৈ বদলি কৰি নিছিল কিন্তু শেহতীয়াকৈ বেংক জালিয়াতিৰ পোহৰলৈ অহাৰ পিছতে তদানীন্তন বিষয়া দীপাংকৰ ভট্টাচাৰ্যৰ বিৰুদ্ধে থানাত গোচৰ দৰে গ্ৰাহকজনে যোৰহাটৰ আৰক্ষী অধীক্ষকৰ নিৰ্দেশত তদন্ত অব্যাহত ৰাখিছে আৰু বিপুল দত্তা বোলা মানুহে এটা কেছ দিছিলে এগেইনষ্ট দীপাংকৰ ভট্টাচাৰ্যী দীপাংকৰ ভট্টাচাৰ্যী ICICI বেংকৰ আগৰ মেনেজাৰ হয় তেওঁ অভিযোগ দিয়া মতে বিপুল দত্তা যি কমপ্লেইনেণ্টৰ নামত ঘোষ্ট একাউণ্ট ডুপ্লিকেট একাউণ্ট উলিয়াই তাৰ হাউচিং লোনৰ LIC হাউচিং লোনৰ কিবা 8 লাখ মান ওচৰা টকা তাত সি জমা কৰি ফ্ৰডুলেণ্টলি উইথড্ৰ কৰিছে নিজৰ লাভৰ কাৰণে দীপাংকৰ ভট্টাচাৰ্যে অভিযোগ মতে তেওঁ সেই একাউণ্টটো বেলেগ বেলেগ ইলিগেল ট্ৰানজেকশ্যনৰ কাৰণে ইউজ কৰিছে বুলি লিখিছে অভিযোগ আহিছে তথা ফেব্ৰুৱাৰী 2017 2 ফেব্ৰুৱাৰীৰ দিনত কিবা 25 লাখৰ হিউজ ট্ৰানজেকশ্যনো উইদাউট দ্য নলেজ অফ দ্য কমপ্লেইনেণ্ট পিটিশ্যনাৰ তেওঁ কৰিছে ওদালগুৰি জিলাৰ ডিমাকুছিৰ এটা পৰিয়ালৰ সমাজে জুই পানীৰ পৰা বহিষ্কাৰ কৰা ঘটনাই পুনৰ সংঘটিত হৈছে দৰং জিলাৰ দলংঘাট কাৱৈমাৰীত মৃতকৰ পেটকৰ্ম স্বজাতিৰ ব্ৰাহ্মণেৰে শ্ৰাদ্ধ অনুষ্ঠিত নকৰাৰ বাবে সমাজৰ পৰা বহিষ্কাৰ কৰিলে তিনি পৰিয়ালক সমাজৰ অইন ব্যক্তিয়ে বহিষ্কৃত পৰিয়ালৰ ঘৰলৈ গ'লে ভৰিবলগীয়া হয় আৰ্থিক দণ্ড বিগত পঞ্চায়ত নিৰ্বাচনত ভোট ভিক্ষা বিচাৰি যোৱা প্ৰাৰ্থীকো জৰিমনা বিহিলে সমাজৰ মুখিয়ালে ঘটনা অনুসৰি দৰং জিলাৰ দলংঘাট কাৱৈমাৰীৰ নৃপেন বৰা নামৰ লোকজনৰ পৰা খুৰাকৰ 5 বছৰ পূৰ্বে মৃত্যু হৈছিল কোচ ৰাজবংশী সম্প্ৰদায়ৰ এই বড়ো পৰিয়ালটোৱে অতীতৰে পৰা সকলো ধৰণৰ মাংগলিক অনুষ্ঠান অথবা মৃতকৰ শ্ৰদ্ধানুষ্ঠানত ব্ৰাহ্মণ সম্প্ৰদায়ৰ পুৰোহিত ব্যৱহাৰ কৰি আহিছে সেই পৰম্পৰা অনুসৰি খুৰাকৰ মৃত্যুৰ প্ৰেতকৰ্মতো ব্ৰাহ্মণ সম্প্ৰদায়ৰ পুৰোহিতেৰে শ্ৰাদ্ধ অনুষ্ঠিত কৰাত একাংশ ব্যক্তিৰ প্ৰৰোচনা কৰি তিনিটা পৰিয়ালকে সমাজৰ পৰা বহিষ্কাৰ কৰে বহিষ্কৃত হোৱা পৰিয়ালকেইটাৰ এটাই দুখ তেওঁলোকে কোচ ৰাজবংশী সম্প্ৰদায়ৰ তন্ত্ৰধাৰী পুৰোহিত ব্যৱহাৰ নকৰি ব্ৰাহ্মণ সম্প্ৰদায়ৰ পুৰোহিতৰে শ্ৰাদ্ধ অনুষ্ঠিত কৰিলে বিগত 5 বছৰ ধৰি এই পৰিয়ালটো এতিয়া নিজ গাঁৱৰ সমাজৰ পৰা নিলগত দিন কটাবলগীয়া হৈছে বাক্সাৰ মুছলপুৰৰ দুমাহৰ ঘটনা মুছলপুৰৰ হালাটেলা গাঁৱত নিজ কন্যাৰ পিতৃৰ দেহত ঢালিলে গৰম পানী নিশা ভাত বেছিকৈ ৰন্ধাৰ বাবে নিজ কন্যাক বেয়াকৈ গালি গালাজ কৰাৰ বাবে পিতৃ চক্ৰধৰ বসুমতাৰীৰ দেহত গৰম পানী ঢালি দিয়ে কন্যা মাইনা বসুমতাৰীয়ে উতলা পানী ঢালি দিয়াৰ ফলত পিতৃৰ দেহত 70% জ্বলি যায় পিছত অতি সংকটজনক অৱস্থাত ব্যক্তিজনক প্ৰথমে মুছলপুৰ অসামৰিক চিকিৎসালয়ত ভৰ্তি কৰা হৈছে যদিও ব্যক্তিজনৰ অৱস্থা গুৰুতৰ হোৱাত উন্নত চিকিৎসাৰ বাবে গুৱাহাটী চিকিৎসালয়লৈ প্ৰেৰণ কৰা হয় আনহাতে ঘটনা সংঘটিত কৰিয়ে পলায়ন কৰে কন্যা মাইনা বসুমতাৰীয়ে ৰাজ্যত পুনৰ 3 তালাকৰ ঘটনা দক্ষিণ কামৰূপৰ গৰৈমাৰীত সংঘটিত এই ঘটনা শিক্ষক পিতৃৰ হেঁচাৰ পুত্ৰই নিজ পত্নীক দিলে 3 তালাক শিক্ষক পিতৃ চাহমত আলীৰ পুত্ৰ জাইনাল আবেদিনে সংঘটিত কৰিছে ঘটনা এই সন্দৰ্ভত ভুক্তভোগী বোৱাৰীগৰাকীয়ে এজাহাৰ দাখিল কৰিছে গোচৰ ইতিমধ্যে অভিযুক্ত বিচাৰি জয়গাঁও আৰক্ষী আৰম্ভ কৰিছে অভিযান এই ঘটনা কেন্দ্ৰ কৰি তীব্ৰ প্ৰতিক্ৰিয়া সমগ্ৰ গৰৈমাৰী অঞ্চলত মৰিয়নি চোৰৰ চাফাই অভিযান চতুৰ চোৰে চুৰি অভিযান চলোৱাৰ পূৰ্বে বিকল কৰি ল'লে ব্যৱসায়িক প্ৰতিষ্ঠানখনৰ CCTV কেমেৰা ডুংগৰমল পাৰিক নামৰ এজন লোকৰ ব্যৱসায়িক প্ৰতিষ্ঠানত পুৱতি নিশা চোৰে চলাই লুটপাট স্বাধীনতা দিৱসৰ পৰিপ্ৰেক্ষিতত আৰক্ষীৰ কটকটীয়া নিৰাপত্তা বেচনিৰ মাজতে মৰিয়নি চলিল চোৰৰ চাফাই অভিযান ব্যৱসায়িক প্ৰতিষ্ঠানখনৰ পৰা নগদ ধনৰ লগতে বহু সা সামগ্ৰীলৈও উঠাই হয় চোৰ ব্যৱসায়ীজনৰ গৃহত প্ৰৱেশ কৰিয়ে চোৰে প্ৰথমতে বিকল কৰি লয় পাৰিকৰ গৃহ আৰু ব্যৱসায়িক প্ৰতিষ্ঠানত লাগি থকা 8টা CCTV কেমেৰা ইয়াৰ পিছতে পাৰিকৰ পৰিয়ালটোৰ নিদ্ৰা ভংগ নহ'বৰ বাবে নিচাযুক্ত স্প্ৰে ছটিয়াই চলাই লুটপাট তেজপুৰ কালী মন্দিৰৰ চোৰ চাফা অভিযান মন্দিৰটোৰ তলা ভাঙি চোৰে লুটি নিয়ে ভক্তপ্ৰাণ ৰাইজে দান দিয়া মন্দিৰটোৰ বহু কেপত সোণৰ অলংকাৰ লগতে কাঁহ পিতলৰ বাচন বৰ্তন আৰক্ষী উপস্থিতি আৰম্ভ কৰিছে তদন্ত নামতিৰ আৰক্ষীৰ জালত 3 হত্যাকাৰী শিৱসাগৰ নামতি বজাৰত এজন যুৱকক হত্যা কৰিছে দুৰ্বৃত্তই হাত ভৰি বান্ধি নিশভাৱে হত্যা কৰিছে যুৱকজনক এই ঘটনাৰ জড়িত অভিযোগত আটক কৰা হৈছে 3 জনক আটকাধীন লোককেইজন হৈছে প্ৰশান্ত দুৱৰা পদুম গগৈ আৰু সঞ্জীৱ শইকীয়া চলন্ত ৰেলৰ পৰা সন্ধানহীন মেডিকেল কলেজৰ এজন ছাত্ৰ ডিব্ৰুগড় মেডিকেল কলেজত অধ্যয়নৰত হুজাই উত্তৰ আশীনগৰ গাঁৱৰ ইছাদুল হক নামৰ ছাত্ৰজনে মঙলবাৰে নিশা হুজাই ষ্টেচনৰ পৰা কামৰূপ ৰেলেৰে ডিব্ৰুগড়লৈ যাত্ৰা কৰিছিল কিন্তু যাত্ৰা পথতে ডিফু আৰু ডিমাপুৰৰ মাজত ছাত্ৰজন চলন্ত ৰেলৰ পৰা ৰহস্যজনকভাৱে সন্ধানহীন হৈ পৰে কামৰূপ ৰেলৰ ACE1 ডবাৰ 37 নম্বৰ আসনত যাত্ৰা কৰা নিউডিছ ছাত্ৰজনৰ সন্ধানত পৰিয়ালৰ লোকে বিচাৰ খোজাৰ কৰিও বৰ্তমানলৈকে কোনো সূত্ৰ পোৱা নাই ইতিমধ্যে ছাত্ৰ অভিভাৱকে হুজাই ৰেল আৰক্ষী থানাত এখন এজাহাৰ দাখিল কৰিছে
মহিলাজৰ কৰ্মসংস্থাপন বিচাৰি পুনৰ সন্ধানহীন এজন অসমীয়া যুৱক নিৰ্দিষ্ট যুৱকজন আকাশ দাস তামিলনাডুৰ কৰ্মসংস্থাপন বিচাৰি যোৱা শিৱসাগৰ যুৱক সন্ধানহীন হ'ল উৰিষ্যাৰ ভদ্ৰা ৰেল ষ্টেচনত আৰক্ষীয়ে কোনো সুংহত উলিয়াব পৰা নাই নিৰ্দিষ্ট যুৱকজনক নলবাৰী বৰাজোৰত বাল্য বিবাহৰ ঘটনা এগৰাকী কিশোৰীৰে শিক্ষক আব্দুল আজিজৰ পুত্ৰৰে চলিছিল গোপন নিকাহ আৰক্ষীৰ মান পাই বিবাহথলীৰ পৰা পলায়ন কৰে দৰাৰ পিতৃয়ে একে গাঁৱৰে মুজিবুৰ ৰহমানৰ কন্যাৰে চলিছিল বিবাহথলীত ভগ্ৰাপাৰা আৰক্ষী উপস্থিত হৈ উদ্ধাৰ কৰে কিশোৰী স্বাধীনতা দিৱসৰ আগদিনা পেটত গামোচা হাতত থালি লৈ গহপুৰৰ ভেঞ্চাৰ শিক্ষকৰ প্ৰতিবাদ গহপুৰৰ মুখ্যমন্ত্ৰী কাৰ্যালয়ৰ সন্মুখত অসম শিক্ষক কৰ্মচাৰী ঐক্য মঞ্চ শোণিতপুৰ জিলা সমিতিৰ সমদলেৰে কাৰ্যসূচী ৰূপায়ণ ভেঞ্চাৰৰ বিদ্যালয়ৰ শিক্ষকৰ পদ প্ৰাদেশিকৰণৰ দাবীত ৰূপায়ণ কৰিছে ধৰ্ণা কাৰ্যসূচী আমি ঢাল লৈ পেলাই কান্দি কাটি আপোনালোকক ভাত বিচাৰিব লগা হৈছে 25-30 বছৰ এনেকৈ থকাৰ পিছত আৰু পাৰি নেকি ধৈৰ্য ধৰিবলৈ সকলোৱে ধৈৰ্য ধৰিবলৈ কয় আমি আশা কৰিছোঁ অহাকালিলৈ চৰকাৰে আমাৰ অসমৰ 8,000 শিক্ষক কৰ্মচাৰী আমাৰ মানে অনুষ্ঠানৰ 48,000 শিক্ষক কৰ্মচাৰী আমাৰ 17 চনৰ আইনৰ জৰিয়তে 1-1-13 আৰ্হিত যাতে আমাক এপইণ্টমেণ্ট দিয়ে সেইটোৱে আমাৰ চৰকাৰৰ প্ৰতি নিবেদন আছে নকল সোণ নকল টকা দেহ ব্যৱসায়ৰ লগত জড়িত এগৰাকী মহিলা গ্ৰেপ্তাৰ দাবী লখিমপুৰ জিলাৰ নাওবৈচা আৰক্ষীয়ে চকু উত্তাল কৰে ক্ষিপ্ত ৰাইজে আমচু আমছা জমিয়ত উলেমাৰ লগতে বহুকেইটা সংগঠনৰ কৰ্মী প্ৰতিনিধি আৰক্ষী চকীত চৌহদত প্ৰতিবাদ সাব্যস্ত কৰে ৰাজ্যৰ দাবী লখিমপুৰ জিলাৰ বিভিন্ন স্থানত মহিলাগৰাকীৰ নেতৃত্বতে নকল সোণ নকল টকাৰ উপৰিও নানা অসামাজিক কৰ্ম চলাই অহাৰ অভিযোগ উত্থাপিত হৈছে এই সন্দৰ্ভত লখিমপুৰৰ কেইবাখনো থানাৰ মহিলাগৰাকীৰ বিৰুদ্ধে গোচৰ ৰুজু হোৱাৰ পিছতো ৰহস্যজনকভাৱে আৰক্ষীয়ে গ্ৰেপ্তাৰ কৰা নাই ৰহস্যময়ী মহিলাগৰাকী উত্তৰ গুৱাহাটীৰ নিকটৱৰ্তী কুৰুৱালৈ সোধ বৈছে সন্দেহযুক্ত নাগৰিকৰ স্বাধীনতা দিৱসৰ প্ৰাকখনত উত্তৰ গুৱাহাটীত আটক এজন সন্দেহযুক্ত বাংলাদেশী নাগৰিক আজি পুৱা উত্তৰ গুৱাহাটীৰ ঋষেশ্বৰী মন্দিৰৰ সমীপত সন্দেহজনকভাৱে ঘূৰি ফুৰা অৱস্থাত সন্দেহজনক বাংলাদেশী নাগৰিকজনক আটক কৰে যুৱ বাহিনীৰ কৰ্মকৰ্তাই নিজকে হাইদৰ আলী বুলি পৰিচয় দিয়া লোকজনৰ লগত নাই কোনো পৰিচয় পত্ৰ হাইদৰ আলী বিস্ফোৰক ভাষ্য গুৱাহাটী পাণবজাৰত পৰিচয় পত্ৰ অবিহনে তেওঁ হেনো পাৰ কৰিছে সুদীৰ্ঘ 40 বছৰ গুৱাহাটীৰ পৰা কুৰুৱা চাপৰি অভিমুখী হওঁতে যুৱ বাহিনী আটক কৰে বাইহাটা আৰক্ষী গতাই দিয়ে সন্দেহযুক্ত বাংলাদেশী নাগৰিকজনক হাজোৰ ৰামদিয়াৰ কালিৰাম মেধি উচ্চ মাধ্যমিক বিদ্যালয়ৰ চাঞ্চল্য শ্ৰেণীকোঠাত পাঠদান চলি থকাৰ মাজতে ছাত্ৰীৰ গাত ছিঙি পৰিল চিলিং ফেন ত্ৰিনয়না ঠাকুৰীয়া নামৰ ছাত্ৰীগৰাকীৰ গাত ফেনখন ছিঙি পৰাৰ পিছতে শ্ৰেণীকোঠাত মূৰ্ছা গ'ল ছাত্ৰীগৰাকী আওপুৰণি ফেনে বছৰ বছৰ ধৰি বিদ্যালয়সমূহত ব্যৱহাৰ হৈ থকা ফলত সংঘটিত হ'ল এনে দুৰ্ঘটনা গহপুৰৰ দক্ষিণাঞ্চলৰ সদাব্যস্ত এটা গড় কাপ্তানী পথৰ দুৰৱস্থা খাৰৈপৰীয়া গাঁও পঞ্চায়তৰ বেলগুৰিৰ পৰা ৰাণামুখ গাঁও পঞ্চায়তৰ সংযোগী একমাত্ৰ গড় কাপ্তানী পথটোৱে অতি দুৰ্বিষহ যাতায়াত অব্যাহত ৰাখিছে অঞ্চলবাসী এজাক বৰষুণ দিলে বিধ্বস্ত পথটোৰ অধিকাংশ ঠাই পুখুৰী সদৃশ হৈ পৰাত পথটো মৰণ ফান্দলৈ পৰিলক্ষিত হৈছে গড় কাপ্তানী পথটো মেৰামতিৰ নামত পেলোৱা প্ৰকাণ্ড বোল্ডাৰৰ বাবে ভয়ংকৰ বিপদৰ সন্মুখীন হয় যান বাহন চালকৰ লগতে পথচাৰীসকল সৰুপথাৰ উৰিয়ামঘাট সংযোগী পথৰ বিধ্বস্ত ৰূপ দীৰ্ঘদিন মেৰামতি নকৰাৰ বাবে পথটোৰ মাজত সৃষ্টি হৈছে পুখুৰী সদৃশ গাঁতৰ সৰুপথাৰৰ পৰা উৰিয়ামঘাট সংযোগী অতিগ্ৰস্ত পথছোৱাৰ এই দুৰৱস্থাই জলাকলা খুৱাইছে পথচাৰী উৰিয়ামঘাটৰ বিধ্বস্ত পথটোত সংঘটিত হৈছে কেইবাটাও পথ দুৰ্ঘটনা বিধ্বস্ত পথটোৰে দৈনিক যাতায়াত কৰিবলগীয়া হৈছে সীমান্তৱৰ্তী এলেকাৰ ৰাইজৰ লগতে টেঙাহোলা ইকুৰাণী ৰেংমাই ৰজাপুখুৰী নগা আদি অঞ্চলৰ ৰাইজ ৰাজৰ অভিযোগ অধিক বোজা সম্পন্ন ONGCৰ সামগ্ৰী কঢ়িওৱা গাড়ী আৰু শিলৰ ডাম্পাৰ চলাৰ ফলতে পথটো অধিক শোচনীয় হৈ পৰিছে উৰিয়ামঘাটৰ বৃহত্তৰ অঞ্চলটোৰ ৰাইজে গড় কাপ্তানী বিভাগত পথ পুনৰ নিৰ্মাণ কৰিবৰ বাবে বহুবাৰ নিবেদন কৰিও নাপালে কোনো সুফল আজি ৰাইহং ছাত্ৰ সন্থাৰ উদ্যোগত সৰুপথাৰ আঞ্চলিক ছাত্ৰ সন্থাৰ স্থানীয় ৰাইজৰ সহযোগত 2 ঘণ্টাৰ বাবে পথছোৱা অৱৰোধ কৰি প্ৰতিবাদী সাব্যস্ত কৰা হয় অতি সোনকালে উৰিয়ামঘাট সৰুপথাৰ সংযোগী পথছোৱা পুনৰ নিৰ্মাণ কৰাৰ দাবী জনাইছে আপাচুল বাক্সাৰ উন্নয়নৰ নগ্ন স্বৰূপ তামুলপুৰ ধমধমা গড় কাপ্তানী পথৰ ওপৰত এখন জৰাজীৰ্ণ বাঁহৰ দলঙেৰে ৰাইজৰ ভয়ংকৰ যাত্ৰা যাতায়াতৰ নামত ভুগিবলগীয়া হৈছে বৃহত্তৰ অঞ্চল ৰাইজে মুছলপুৰ সংযোগী তামুলপুৰ ধমধমা গড় কাপ্তানী পথটোত জৰটুলুকত পাগলাদিয়া নদীৰ বানে ছিঙি পেলাইছিল তেতিয়াৰ পৰা যাতায়াতৰ নামত জমা যন্ত্ৰণা ভুগি আহিছে অঞ্চলবাসীয়ে বিভাগীয় কৰ্তৃপক্ষ তথা জনপ্ৰতিনিধিয়ে দলং নিৰ্মাণত কোনো গুৰুত্ব আৰোপ নকৰাত কেইজনমান স্থানীয় যুৱকে পথটোত এখন বাঁহৰ দলং সাজি যাতায়াতৰ ব্যৱস্থা কৰিছে যাৰ বাবে সেই দলংখনেৰে যাতায়াতৰ বিনিময়ত ৰাইজে দিবলগীয়া হৈছে গাঁঠিখন প্ৰতিখন বাইকত 20 টকা চাইকেলত 10 টকা দি যাতায়াত কৰিছে স্থানীয় ৰাইজে স্বাধীনতাৰ 73 বছৰতো মানহাতা যুগৰ যাতায়াত ব্যৱস্থাৰ ওপৰতে নিৰ্ভৰশীল মাজুলী লখিমপুৰৰ একাংশ ৰাইজ লখিমপুৰ জিলাৰ 17 মাইল ঘাটেৰে এনেদৰে চলাই যাতায়াত আজিও ৰছী টনা নাৱেৰে চলি আছে যাতায়াত লখিমপুৰ জিলা আৰু মাজুলী সীমান্তৰ এই অঞ্চলৰ প্ৰায় 12খনকৈ গাঁৱৰ ৰাইজৰ যাতায়াতৰ একমাত্ৰ ভৰসা এই ৰছীৰে টনা নাও
দীৰ্ঘদিন ধৰি ৰাজ্যে মাজুলী আৰু লখিমপুৰ সংযোগী এখন দলং নিৰ্মাণৰ বাবে দাবী জনাই আহিছে কিন্তু চৰকাৰ প্ৰশাসনে এই সন্দৰ্ভত কোনো গুৰুত্ব নিদিয়াত ক্ষিপ্ত হৈ পৰিছে ঢেকিয়াজুলি ডিব্ৰু দৰং চাহ বাগিচাত বন্যহস্তীৰ উপদ্ৰৱ মিছামাৰী সোণাই ৰূপা বন্যপ্ৰাণী অভয়াৰণ্যৰ পৰা খাদ্যৰ সন্ধানত জাকৰ পৰা ফালৰি কাটি জনাফলৰ বাবে কৈছে 5টাকৈ বন্যহস্তীয়ে বিগত কেইবাদিন ধৰি 5টাকৈ হাতী আশ্ৰয় লৈ আছে বাগিচা হাতী পাছে ভাঙি লণ্ডভণ্ড কৰে কেইবাটাও পৰিয়ালৰ বাসগৃহ হাতীৰ জাকটোৰ মুক্ত বিচৰণত আতংকিত হৈ পৰিছে বাগিচাখনৰ ৰাইজ ইফালে বিগত কেইবাদিনো ধৰি বাগিচাখনৰ উপদ্ৰৱ চলাই থকা হাতীৰ জাকটো বনাঞ্চলৰ দিশলৈ খেদি পঠিয়াবলৈ সক্ষম হোৱা নাই বন বিভাগ বৰডুমচাৰ ঋতু কঁঠালগুৰিত পুৱতি নিশা বন্যহস্তীৰ তাণ্ডৱ খাদ্যৰ সন্ধানত জনাফলৰ বাবে কৰা হাতীৰ জাকে লণ্ডভণ্ড কৰিলে কঁঠালগুৰি অঞ্চলৰ ৰমেন ফুকন নামৰ লোকজনৰ বাসগৃহ মাজনিশা হাতীৰ জাকটোৱে ব্যক্তিজনৰ ঘৰত আক্ৰমণ কৰাত প্ৰথম বিপ্ৰাণ ৰক্ষা পৰিছে পৰিয়ালটোৰ সদস্যসকলৰ বন্যহস্তীৰ জাকটোৰ উপদ্ৰৱত আতংকিত হৈ পৰিছে গাঁওবাসী আনহাতে অঞ্চলটোত বন্যহস্তীৰ জাকটোৰ এনে উপদ্ৰৱৰ পিছতো নিৰ্বিকাৰ বন বিভাগ অঞ্চলটোৰ পৰা বন্যহস্তীৰ জাকটো বনাঞ্চললৈ ঘূৰাই পঠোৱাৰ ক্ষেত্ৰত বন বিভাগে লোৱা নাই কোনো ব্যৱস্থা দৰঙৰ ওৰাং ৰাষ্ট্ৰীয় উদ্যানত চোৰাং চিকাৰী উঠিবলৈ সাজু হৈছে বাবলি নামৰ এটা স্নিফাৰ ডগ অৰণ্যক নামৰ বেচৰকাৰী সংস্থাই যোগান ধৰিছে বাবলিক 9 মাহ বেংগালুৰুত প্ৰশিক্ষণ দিছে কুকুৰটোক বাবলিক পৰিচালনাৰ বাবে অৰণ্যক নামৰ বেচৰকাৰী সংস্থাটোৱে নিয়োগ কৰিছে গৌৰৱ বিদ্যাগ নামৰ এজন পৰিচালক বাবলি নামৰ কুকুৰটোৰ সকলো খৰচ বহন কৰিছে সংস্থাটোৱে বাবলিক নিয়োগ কৰাৰ লগে লগে উৎফুল্লিত উদ্যানখনৰ বন কৰ্মীসকল কিয়নো বাবলিৰ জৰিয়তে উদ্যানখনত ৰোধ হ'ব চোৰাং চিকাৰীৰ উপদ্ৰৱ তিলতিলকৈ মৃত্যুৰ মুখলৈ গতি কৰিছে উত্তৰ পূৰ্বাঞ্চলৰ একমাত্ৰ সাৰ উদ্যোগ নামৰূপ সাৰ কাৰখানা অচিৰেই সাৰ কাৰখানাটোৰ চতুৰ্থ গোট স্থাপন নকৰিলে নগাঁও আৰু কাছাৰ কাগজ কলৰ দৰে অচলাৱস্থাৰ সৃষ্টি হ'ব সাৰ উদ্যোগটো লাখ লাখ টকা ব্যয় কৰি খোৱা পানী যোগানৰ বাবে নিৰ্মাণ কৰা অভিলাষী আঁচনি সম্প্ৰতি ভালুকৰ সাঙিত পৰিণত হৈছে জনসাধাৰণক এইটো বিশুদ্ধ খোৱা পানী যোগান ধৰিবলৈ নিৰ্মাণ কৰা পানী যোগান আঁচনিবোৰ বিকল হৈ হাবিৰ জংঘলেৰে আৱৰি মূল্যৱান যন্ত্ৰপাতি যোগী হৈ যোৱাৰ পিছত দোকান খানা দিয়া জনস্বাস্থ্য কাৰিকৰ বিভাগৰ শোণিতপুৰ জিলাৰ মিছামাৰী গৰুপন্থা পঞ্চায়ত এলেকাৰ মেজেংজুলি গাঁৱৰ খোৱা পানী যোগানৰ আঁচনিৰ দুৰৱস্থা মেজেংজুলি বিশুদ্ধ পানী যোগান আঁচনিখন প্ৰায় 50 লাখ টকা ব্যয় সাপেক্ষে বিগত 8 বছৰ পূৰ্বে নিৰ্মাণ কৰিছিল ঠিকেই কিন্তু গাঁওবাসীয়ে আঁচনিৰ পৰা নাপালে এটুকুৰিও বিশুদ্ধ পানী খোৱা পানী যোগান আঁচনি নিৰ্মাণৰ পিছতে বিকল হৈ এতিয়া হাবি জংঘলেৰে আৱৰি মূল্যৱান যন্ত্ৰপাতিসমূহ জহি হৈ এক প্ৰকাৰ ধ্বংসৰ দিশলৈ গতি কৰিছে বৃহত্তৰ অঞ্চলটোৰ ৰাইজে আজিও এটুপি খোৱা পানীৰ বাবে হাহাকাৰ কৰিবলগীয়া হৈছে বিগত 21 বছৰৰ চৰকাৰৰ পৰা উপেক্ষিত নলবাৰী জিলাৰ টিহু সমীপৰ নিজ নমাটিৰ গাঁৱৰ স্বাধীনতা সংগ্ৰামী পৰীক্ষিত বৰ্মনৰ পত্নী কেন্দ্ৰীয় আৰু ৰাজ্য চৰকাৰৰ দ্বাৰা শিল্পী পেঞ্চন প্ৰাপক আজন্ম শিল্পীৰ দুৰ্ভগীয়া পত্নীয়ে 21 বছৰে প্ৰাপ্য শিল্পী পেঞ্চনৰ পৰা বঞ্চিত হ'বলগীয়া হৈছে বছৰ পিছত বছৰ ধৰি শ্ৰমিক পেঞ্চনৰ ধন কেইটাৰ বাবে ৰৈ ৰৈ ভাগৰি পৰিছে কালৰ স্বাধীনতা সংগ্ৰামী নেতা বিশিষ্ট শিল্পী সংগীত পৰিচালক প্ৰয়াত পৰীক্ষিত বৰ্মনৰ পত্নী পদুমী পাঠক সংস্কৃতিৰ ক্ষেত্ৰখনলৈ বৰঙণি আগবঢ়োৱা স্বীকৃতি হিচাপে 1986 চনতে স্বনামধন্য শিল্পীজনে লাভ কৰিছিল শিল্পী পেঞ্চন ডিব্ৰুগড় তিলৈ ভাৰতৰত্ন ভূপেন হাজৰিকাক চৰম অপমান দিল্লীৰ 37 নম্বৰ ৰাষ্ট্ৰীয় ঘাইপথৰ কাষৰ জলাশয়ৰ মাজত অৱহেলিত হৈ পৰি ৰৈছে সুধাকণ্ঠৰ প্ৰতিমূৰ্তি সমষ্টিটোৰ বিধায়ক তথা প্ৰশাসনে সুধাকণ্ঠৰ প্ৰতিমূৰ্তি সুৰক্ষা প্ৰদানৰ ক্ষেত্ৰত কোনো ব্যৱস্থা গ্ৰহণ নকৰাৰ অভিযোগ বিশ্ববৰেণ্য শিল্পীজনৰ মৃত্যুৰ পিছতে তিলৈ নদীৰ জলাশয় তিলৈ দাঁতিকাষৰীয়া গাঁৱৰ দুজনমান যুৱক মিলিত হৈ সুধাকণ্ঠৰ প্ৰতিমূৰ্তি নিৰ্মাণ সমিতি নামৰ এখন সমিতি গঠন কৰি ৰাইজৰ দান বৰঙণি প্ৰতিমূৰ্তিটো নিৰ্মাণ কৰিছে 2013 চনতে অসম সাহিত্য সভাৰ প্ৰাক্তন সভাপতি ডক্টৰ নগেন শইকীয়াৰ দ্বাৰা সুধাকণ্ঠৰ প্ৰতিমূৰ্তিটো উন্মোচন কৰা হৈছিল কিন্তু সময় বাগৰাৰ লগে লগে নিৰ্মাণ সমিতিয়ে গুৰুত্ব নিদিয়া হ'ল প্ৰতিমূৰ্তিটোৰ ওপৰত তিলৈ নদীৰ পানী বাঢ়িলে বৰেণ্য শিল্পীগৰাকীৰ প্ৰতিমূৰ্তিটোৰ আধা অংশ পানীৰ তলত আৰু থাকে বাকী অংশ গছ বন লতাই আৱৰি ধৰিছে মহান শিল্পীগৰাকীৰ প্ৰতিমূৰ্তিটো জলাশয়ৰ মাজত বছৰ পিছত বছৰে লাগি হৈ পৰিৱা কাৰ্য এতিয়া চকু কপালত তুলিছে সৰ্বসাধাৰণ জনতাৰ প্ৰতিমূৰ্তিটোৰ নিৰ্মাণস্থলী উন্নীতকৰণৰ বাবে স্থানীয় বিধায়ক চক্ৰধৰ গগৈ এখন ৰাজহুৱা সভাত 10 লাখ টকা দিছিল যদিও প্ৰতিশ্ৰুতি অসাৰ প্ৰতিপন্ন হৈছে বিহাৰত এবাৰ মোদীৰ ৰাখীৰ অভূতপূৰ্ব চাহিদা মহিলাসকলৰ মাজত দুইখন আইনৰ বিলুপ্তিকৰণে দেশৰ মহিলাসকললৈ আনন্দৰ বাৰ্তা কঢ়িয়াই অনা বুলি বিবেচনা কৰি মহিলাসকলে নৰেন্দ্ৰ মোদীৰ প্ৰতি থকা আস্থাৰ বাবে মোদীৰ ৰাখীৰ প্ৰতি আকৃষ্ট হৈছে ভাতৃৰ হাতত মোদীৰ ৰাখী বান্ধি তেওঁলোককো প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীৰ দৰে সৎ সাহসী হোৱাৰ কামনা কৰিছে মহিলাসকলে স্বাধীনতা দিৱসৰ দিনাই পালন কৰা হ'ব ৰাখী বন্ধন মহাৰাষ্ট্ৰৰ নাগপুৰৰ এখন বিদ্যালয়ৰ শিক্ষাৰ্থীসকলে সাজি উলিয়াইছে ব্যতিক্ৰমী ৰাখী ললিতা পাব্লিক স্কুল নামৰ এই বিদ্যালয়খনৰ ছাত্ৰীসকলে সাজি উলিওৱা ৰাখীৰ থিম হ'ল জল সংৰক্ষণ বৰষুণৰ পানী সংৰক্ষণ আৰু সদব্যৱহাৰ সন্দৰ্ভত সজাগতা সৃষ্টিৰ লক্ষ্যৰে সজোৱা হৈছে ৰাখী বন্ধনৰ দিনাই উদযাপন হ'ব স্বাধীনতা দিৱস সেয়ে জাতীয় পতাকাৰ আৰ্হিত সজোৱা হৈছে ৰাখী মহাৰাষ্ট্ৰৰ নাগপুৰৰ এখন বিদ্যালয়ৰ শিক্ষাৰ্থীসকলে জনোৱা মতে এই ৰাখী সীমান্তৰ অতন্ত্ৰ প্ৰহৰী অমৰ সেনা জোৱানসকললৈ প্ৰেৰণ কৰা হ'ব
চীনৰ জিয়াং প্ৰদেশৰ লেইমা ধুমুহাই তছনছ কৰিছে বহু অঞ্চল ধুমুহা আৰু নেৰানেপেৰাকৈ অহা বৰষুণৰ ফলত বহুকেইটা অঞ্চল বানত বুৰ যায় বানৰ মাজত আবদ্ধ শতাধিক লোকক উদ্ধাৰকাৰী দলে স্থানান্তৰ কৰিছে আশ্ৰয় শিবিৰলৈ শিবিৰৰ বন্যাতসকলক স্বাস্থ্য পৰীক্ষা কৰাৰ লগতে বিতৰণ কৰা হৈছে খাদ্য সামগ্ৰী জাৰ্মানীৰ পাছনা গ্ৰামাঞ্চলৰ বিধ্বংসী জুই হঠাতে গ্ৰামাঞ্চলখনৰ সমীপৰ বনাঞ্চলত সংঘটিত হোৱা জুইলা লিহান শিখাই মুহূৰ্তৰ ভিতৰতে আগুৰি ধৰে অৰ্ধ শতাধিক অঞ্চল প্ৰাণৰ মমতাত অঞ্চলটোৰ লোকসকলে আশ্ৰয় লৈছে পদপথত অগ্নিনিৰ্বাপক বাহিনীৰ জুই নিৰ্বাপনৰ চেষ্টা অব্যাহত ৰাছিয়াৰ নিজি নগোভাৰ এখন জাহাজত লাগিল জুই বিধ্বংসী জুই লালিহান শিখাই আৱৰি ধৰে সমগ্ৰ অঞ্চলটো পিছত অগ্নিনিৰ্বাপক বাহিনীয়ে তৎপৰতাৰে নিৰ্বাপন কৰে জুই অৱশ্যে অগ্নিকাণ্ডৰ সময়ত জাহাজত নাছিল কোনো